ইহঁতজনী সাজু হৈছে নে জানো? ইয়াতে পলম কৰিলে আকৌ ঘূৰি আহোঁতে বেছি পলম হৈ যাবগৈ। বোৱাৰীহঁতৰ কথা কোৱা নাই জানো? অঁ, সিহঁতৰ কথাকে কৈছো। ক'ত যাবনো সিহঁতজনী? আইঅ, কালি আপোনাক কোৱা নাই নেকি ইমান পাহৰে নে? নাই, মোৰ মনত নাই। বৰ পাহৰিবলৈ লৈছে আজিকালি আপুনি কথাবোৰ, কৈছিলো মই। অঁ পাহি, পাহি, অঁ পপি মাজনী, অঁ মা, অঁ ওলাই আহিলা হ'বলা। অঁ পাহি, কোনফালে যাবা? মাহীৰ ঘৰলৈ। মায়ে কোৱা নাই নেকি? কৈছিলো কৈছিলো, পাপাৰ আকৌ পাহৰা গুণ এটা আছে নহয়, পাহৰিলে। এইকাৰণে কওঁ মই পাপাক বাদাম খাবলৈ, পাপাই আকৌ মোৰ কথা নুশুনেই। মাজনী, কিয় নুশুনিম বাৰু? তুমি মোৰ ছোৱালী, তুমি মোৰ সৰু ছোৱালী, পপি মোৰ ডাঙৰ ছোৱালী। মানে বোৱাৰী যদিও তোমালোকক মই ছোৱালীৰ দৰে ভাবোঁ, আৰু তোমালোকৰ কথা কিয় নুশুনিম? এয়া কেতিয়াবা পাহৰি যাওঁ কিবা কথা, এই বিজনেছৰ বহুত চিন্তা থাকে যে মনত। পাপা, দুটাকৈ ল'ৰা কিয় তুলিছে আৰু আমাক ছোৱালী বুলি কৈছে যেতিয়া আমি বোৰ আছোৱেই নহয়? ইমান চিন্তা কৰিব নালাগে, এই বয়সত ইমান চিন্তা নকৰে। আৰু বাদাম খোৱাটো স্বাস্থ্যৰ পক্ষে ভালেই, মানে কেঁচা বাদাম যদি আপুনি খায়, মানে এইটো বয়সত কেঁচা বাদাম খালে ভালেই। হ'ব বাৰু দিয়ক, মই বেছি কথা পাতি নাথাকোঁ, মোৰ আৰু অলপ কাম আছে, মই কৰি লওঁ হা। মাজনী, এইযোৰ কাপোৰ পিন্ধি যাব নালাগে অ', বিয়াটো পিন্ধি আছিলা নহয়, আৰু ঢেৰ কাপোৰ আছে নহয় তোমালোকৰ, যোৱা বেলেগ এযোৰ পিন্ধাই গেছোন দুইজনীয়ে, একে পিন্ধি যাব বিচাৰিছে একে পিন্ধি যোৱা বাৰু, কিন্তু এইযোৰ কাপোৰ সলোৱা, মই এইযোৰ কাপোৰ পিন্ধি যাব হাক দিছোঁ। মাইকী মানুহে কিবা কাপোৰতহে চকু। একো নাই, হ'ব মা, মই সলাই ল'ম বাৰু। অঁ পপিকো ক'বা, হ'ব মা। ঐ পাহি, মাহীৰ ঘৰখন ধুনীয়া আছে, কিমান মৰম লাগিছে ন বাহিৰৰ পৰা ঘৰটো। বাহিৰৰ পৰা ধুনীয়া লাগিছে বাৰু, ভিতৰতহে গম পাম মানে কেনেকুৱা পৰিৱেশটো। তই কেৱল নিগেটিভ হৈ নাথাকিবিচোন, পজিটিভ কথাবোৰ ভাবিবি। মাহীক লৈ মোৰ একো পজিটিভ কথা ভাবিবলৈ এতিয়া মোৰ সময় নাই, আগতেই ভাবিছিলোঁ বহুত। বিয়াত অতখিনি কৰিলোঁ, আঠমঙলাই দিলাম, মোক সেইটো অলপ লাজ দিলে নেকি? আইঅ, সেইটো নজনাতে কিবা এটা হৈ গ'ল, তই কি কাপোৰ পিন্ধিবলৈ নোপোৱা নেকি? সেইটোৱেতো মেইন কথা, মই কি কাপোৰ পিন্ধিবলৈ নোপোৱা নেকি তেনেকৈ মোক অসন্মানিত কৰিবলৈ? মই ভিতৰলৈ যাব লাগে যদি তই মাহীৰ হৈ বেছি উকালি কৰি নাথাকিবি মোৰ ওচৰত। তোক যে আজিকালি একো কথাই ক'ব নোৱাৰি, অলপতে খং উঠে, পিছত মইহে জগৰত পৰোঁগৈ। তোৰ গোটেই আবুল তাবুল বকি থাকিলে কিয় খং উঠিব? তই মাহীক লৈ ইমান উকালি কৰি নাথাকিবি মোৰ ওচৰত, বাদ দে থ। অ' বাইদেউ, ব'লো কেতিয়া ভিতৰলৈ, অভি আৰু গৌতম ভিতৰত পালেগৈ, আমি দুজনী ইয়াতে ৰৈ থাকিলে কি ভাবিব হা? অহ, ওলাই আহিব নোৱাৰি নি তোৰ মৰমৰ মাহী শাহুজনী? আমি যে যোৱা নাই ভিতৰলৈ, তাই ওলাই আহি আমাক নিবহি নোৱাৰে নেকি? চা পাহি, তই ইমান ডাঙৰ নেদেখুৱাবি নিজকে, মাহী শাহু হয় আমাৰ জাননে, তোক আদৰি নিব নেকি এতিয়া গেটৰ মুখৰ পৰা? বৈ, নিজকে বৰ ডাঙৰ মানুহ বুলি ভাবি নাথাকিবি, একো সৰু মানুহ নহয় মই। বল, ডাঙৰী অসমৰ বিখ্যাত গায়িকা পাহি, ব আহ, বল বল। অ' পপি, বৰকৈ তাই আহোঁ আহোঁ কৈ আছে নহয় মাহীৰ ঘৰলৈ, এতিয়া নিজৰ ভাগিনীয়েক অফিদা আৰু গৌতমক পাই আমাক ভিতৰলৈ মতাই নাইকিয়া, আমিনো বাহিৰত কিয় ইমান দেৰি ৰৈ আছোঁ এটাৰো খবৰ নাই। এবাৰ আহি মাতি যাব নোৱাৰে নেকি? ক'ত আছে পাহি, পপিহঁত ক'লে গ'ল বুলি খবৰেই নাই ৰাখিছে, ড্ৰাইভাৰ মইতো কোনো নাই, ক'ত মনে মনে থাকিছো, আহিবই নহয় মাহী। মাহী, অ' মাহী, মাহী, আপোনাৰ ভাগিন ভৰি আহিছে, অহা নাই যে ওলাই মাহী। অহ পালাহি হ'বলা, মই মানে ভিতৰত গৌতম আৰু অভিৰ লগত কথা পাতি থাকোঁতে তোমালোকলৈ পাহৰিয়ে গৈছিলোঁ। আহা আহা ভিতৰলৈ, নিজৰে ঘৰ। অঁ কিন্তু মাহী, আপুনি যে এতিয়ালৈকে ড্ৰেছ চেঞ্জ কৰা নাই, কিয় নাইট ড্ৰেছ এতিয়ালৈকে পিন্ধি আছে যে? কিয়? আমিতো আহিম বুলি কৈছিলোঁ, আপোনাক খবৰ দি আহিছোঁ, আৰু আপুনি এতিয়ালৈকে নাইট ড্ৰেছ জুৰি আছে, গা ধুলে নে নাই? গা ধুলো ধুলো, মই ইমান লেতেৰা নহয়, আহা ভিতৰলৈ। আৰু মই এযোৰ নাইটিটো পিন্ধি থাকিলোঁ, তোমাৰনো কি হ'ল তাতে, ঘৰত কোনো নাই? এনেই মই শহুৰ শাহু সন্মান কৰিব নজনা নহয়, ঘৰত কোনো নাই মানে, আমি আহিম বুলি খবৰ দিছোঁ আৰু ঘৰত কোনো নাই বুলি কৈছে যে? ৰচোন পাহি, কিবা কামত যাবও পাৰে কেনিবা, ক'ত গ'লো মাহী ঘৰৰ মানুহখিনি? ঘৰৰ মানুহ বুলি ক'বলৈ কোন আছে, এই ককায়েকহঁতচোন বেলেগ হৈয়ে আছে, এফালে আকৌ মোৰ শাহু বুঢ়ীয়ে শাহু বুঢ়াই গ'ল, জীয়েৰীয়েক দুজনী আছে নহয়, একে ঠাইতে পৰিছে নহয় জীয়েক দুজনী, সিহঁত দুজনী ঘৰলৈ গৈছে। অঁ মাহী, কালিতো আমি আহিম বুলি খবৰ দিছিলোঁ, মাহঁত থাকিব লাগিছিল আজি, মানে আপোনাৰ মা, শাহুমা আৰু শাহু দেউতা। অঁ তোন, কিয় গুচি যাব লাগে, আজি আমি আহিম বুলি খবৰ দিয়া পিছতো গুচি গৈছে যে, কাৰণটো কি মাহী? কাৰণ চাৰণ একো নাই অ', সিহঁত কালি নহয় পৰহিয়ে গ'ল, মই তোমালোকক নক'লোঁ আৰু, আহিম বুলি খবৰ দিছা মই নক'লোঁ আৰু, বোলো আকৌ পিছত আহিবলৈ নাপায়ে চাগে, আহিব দে এইবোৰ নক'লোঁ আৰু। ভালহে, কিনো বেয়া পাইছা তোমালোকে, নাইকিয়া ভালহে, বনাই বনাই খাবা আৰু তোমালোকে। আহা কি, আমি বনাই খাব লাগিব, নাখাওঁ দেই, নোখোৱা কৰি থাকিম, তথাপিতো আমি বনাই নাখাওঁ দেই, পপিয়ে বনালে বনাব, মই বনোৱা নাই কিন্তু দেই, মই আলহী হৈ আহিছোঁ, মই ইয়াত বনাই খাম নেকি ভাত? ৱা, এই পাহিজনী যে কথা কেতিয়াও সলনি নহয় আৰু দেই, নিজৰ মাহী শাহুৱেকৰ ঘৰলৈ আহিছে, কিবা এটা বনাই মাহী শাহুৱেককো খুৱাব লাগে, নিজেও খাব লাগে, সেইবোৰ কথা নাই, তাই আকৌ অকল অভিযোগ ভৰিহে। হ'ব আহা ভিতৰলৈ, কোনোবাই বনাম বাৰু। অঁ পপি, তুমি আমাৰ লাগি ভাগি বনাম, হ'বনে? হ'ব আৰু মাহী, আহা আহা ভিতৰলৈ, হা এনেকৈ বাহিৰত থাকিব নালাগে, গৈছোঁ মাহী। অ' পপি, মাহীৰ ঘৰত ভালকৈ খাম বুলি আহিছিলি নহয়, খাই দিয়ে নিজে বনাই বনাই। ঐ মই ক'ত খাম বুলি আহিছিলোঁ, নাই অহা দেই, মই ইমান ৰাক্ষস নহয় নহয় কিবা খাম বুলি আহিবলৈ, খোৱা নাছিলি তই মোক কালি, মাহীয়ে ভাল ভালকৈ বনাই দিব আমি খামগৈ বুলি, এনেইতো ধেমালি কৰিছিলোঁ, সেইটোকে তই সঁচা বুলি ভাবিলি, এতিয়া কি কৰিবি, তইতো দায়িত্ব লৈছই নিজে বনাই খাম বুলি, বনা আৰু।
বনাব লাগিব দেই, মাহীক অলপ হেল্প কৰি দিয়া হ'ব। কৰ কি কৰ তই, মই তোৰ ওচৰত নাই দেই, মোৰ পৰা কিন্তু একো হেল্প নিবিচাৰিবি। মই আজি আহিছোঁ ফুৰিব, মই একো কাম কৰিবলৈ নাই। এনেই যেনিবা ঘৰতে গোটেই কাম কৰি ফুৰে, কাম নকৰোঁ হ'লেওতো কেতিয়াবা কিবা কিবি বনাব লাগে ন। তই দায়িত্ব লৈ লৈছিলিচোন বোৱাৰী থাকোঁতে, বোৱাৰীয়ে বনাই খুৱাম বুলি। হ'ব দে, মাহীও অকল কৰি এতিয়া মাহীকো লাগি ভাগি দিওঁ আৰু দুইজনীয়ে। মোৰ নাম নল'বি তই, মোৰ নাম নল'বি, মই নোৱাৰোঁ দেই এইবোৰ কাম কৰিব। মই যাওঁ গৌতমৰ লগত অলপ মাহীহঁতৰ এইখিনিৰ পৰা আহোঁ, মানে ফুৰি আহোঁগৈ, ইয়াৰ ঠাইবোৰ চাওঁগৈ। অঁ হয়নে, গৌতম আৰু তই ফুৰিবলৈ যাবি, মই তহঁতৰ বাবে খানা বনাব লাগিব। নহ'ব দেই, মই আৰু অভিও যাম। যা, মাহী আৰু মোহাই বনাব ভাত। মোহাও নাই দেখোন, ক'ত গ'ল মোহা? মোহাও মানে ক'বলৈ গ'ল নেকি, আমি অহাটো ভাল পোৱা নাই নেকি বাৰু, চব যে ক'লা। কোনো পলোৱা নাই, মানে মোহাৰ মাক দেউতাকে নাজানে আমি আহিম বুলি, কোৱা নাই পৰহিয়ে গ'ল বুলি, মাহী আমাক নক'লেহে কালি। আৰু এতিয়া মোহা বাৰু ক'লে গ'ল বাৰু, সেইটো সোধা নাই, ৰ সুধিম ৰ মাহী। জানো দেই কি হৈছে এইবোৰ, মাহীৰে চক্ৰান্ত যেন পাওঁ। ৰচোন তই এনেই মাহী ভুল বুজি থাক, তোৰ একেবাৰে বৰ মৰম মাহী লৈ। অঁ তোন যেনে হ'লেও মাহী হাহো আকৌ, আমাৰ নিজৰ মাহী নাছিলে দেখা নাই, যে গৌতমহঁতৰ মাহী আকৌকে পাইছোঁ, বেয়া হ'লেও ভাল বুলি ল'ব লাগিব আৰু। হ'ব দে, এইবোৰ ইমান গান দেখিবি একেবাৰে। অ মাহী, মাহী কি বনাব লাগে দেখাই দিওঁ, এতিয়া হওক বনাই মই ফুৰোঁগৈ হা। ৰচোন অকণমান, যাব নোৱাৰো এতিয়া ৰ, সেইবুলি মই একো বনাবলৈও নাই আকৌ। অ' শুনজনী, নালাগে বনাব, ৰচোন অলপ সময় মোৰ ওচৰতে থাক, মইনো মাহীৰ লগত অকলে কি কৰিম। অভি আছে নহয়, অভিৰ লগত এনজয় কৰ, ফাল্টু আমি কৰি নাথাকিবি দেই চব সময়তে। তই এনজয় নকৰ থাক, মই যাওঁ অলপ ফুৰি আহোঁ তোমাৰ লগত, তোক মোৰে শপত, নোৱাৰো এতিয়া যাব, ৰ অলপ টাইম। এইজনী শপতটো কেনেকৈ দি দিছে? অঁ তোমালোক দুজনী আকৌ কি চুপতি মাৰি আছা হা। অঁ মাহী, নাই এনেই মাহী কি বনাব লাগে সুধিছে পপীয়ে, আপুনি কৈ দিয়ক তাই বনাব। অঁ মাহী কি কৈ দিয়ক তাই বনাব, তুমিও লাগিবা আকৌ, তাই অকলে বনাব নেকি? ই মাহী আপুনি লাগি ভাগি দিব পপী আৰু আপুনি বনাব, আৰু মই নবনাওঁ দেই। কিয় নবনাবা তুমি, কিয় নবনাবা? আইও মাহী শাহুৰ ঘৰলৈ আহিছে, ভাত এসাঁজ বনাই খুৱাব নোৱাৰে হা। মাহী আপোনাৰ ঘৰলৈ আমি আহিছোঁ, আপুনিহে বনাই খুৱাব লাগে। হ'ব পাহী, হ'ব মই বনাম নহয়, মাহী মই বনাম, আপুনি মুঠতে কি কি বনাব লাগে মোক যোগাৰ কৰি দিলে হ'ল, ঠিক আছে। এই পাহী অলপ মানে তাই বনাব এলাহ কৰে যে, হ'ব দিয়ক নালাগে ময়ে বনাম, ময়ো লাগি ভাগি দিম বাৰু। পিছে মোহাক দেখা নাই যে, মোহা ক'ত গ'ল? অঁ মাহী মোহা কেনি গ'ল, আজিতো চানডে হয়, সেই চানডে বাবেইতো ওলাই গৈছে, মাংস চাংস বিচাৰি নাপায় বৰকৈ। ওচৰৰ মানুহ এঘৰতে হাঁহ কৈ থৈছিলে, আজি আকৌ ক'লে হাঁহ বেলেগে নিলে বোলে দিব নোৱাৰোঁ, সেইবাবে গৈছে আৰু। বজাৰত ক'ৰবাত পায় যদি মাংস অকণ আনিব, নাপায় যদি দালি ভাতকে খাব লাগিব আৰু, উপায় নাই নহয়। ফ্ৰিজতে ডিম আছে বাৰু, ডিমখিনি বনাব লাগিব। হ'ব মাহী একো নাই, অঁ পাব চাগে মাংস, কিয় নাপাবনো মাংস। তাৰপিছত ডিমখিনি অমলেট কৰিবা, মাংস গ্ৰেভি বনাবা, আৰু আমাৰ ফিচাৰীত মাছ ধৰিছে হা, আমাৰ ফিচাৰী আছে নহয়, মস্ত ফিচাৰী আছে পিছফালে, চোৱাগৈ নাই তোমালোকে ফিচাৰী মাছৰ টেঙা জোল। অহ মই কিন্তু মাছৰ টেঙা দালিকণ মই বনাম, আৰু মাংস গ্ৰেভি পপীয়ে বনাবা, ডিম অমলেট পাহিয়ে কৰিবা, হ'বনে? আমি ভাগ পাতি লৈছোঁ হা। মই একো কৰিবলৈ নাই হা। হয় অ, তুমিও মানুহ মাৰিবা আৰু, তাহাঁত আমাৰ ঘৰলৈ আহিছে, তুমি আৰু মইহে ৰান্ধি বাঢ়ি খুৱাব লাগে, সিহঁতক আকৌ ভাত বনাবলৈ তুমি লগাব লাগেনে? অঁ আহিলোঁ, পপী পাহি আহিলা, গৌতম আৰু অভিক মই বাহিৰতে পাই আহিছোঁ বাৰু, বাইদেউ আৰু ভিন্দু আহিব পাৰিলেহেঁতেন। নালাগে নালাগে, বাইদেউ ভিন্দু পিছত আহিব নহয়, এতিয়া মাহঁতো নাই। মোহা আপোনাৰ মাক দেউতাক নাই বুলি আমাক মাহীয়ে নাই কোৱা নহয়, আমি আকৌ ভাল পোৱা নাই আজি পাই, আপোনাৰ মাক আৰু দেউতাকো লগ পাব লাগিছিল। এই হ'ব দিয়া, আকৌ আহিবা নহয় তেতিয়া লগ পাব বাৰু। নক'লো আৰু, মাহীয়ে ক'ব ওলাইছিলে মা দেউতাহঁত নাই তাহঁত নালাগে আহিব বুলি, কিন্তু মই মানা কৰিলোঁ, আহিব খুজিছা হা, তুমি আকৌ গুচিয়ে যাবগৈচোন পাহি। অঁ মোহা মই গৌতমৰ লগত দিল্লীলৈ যামগৈ, সেইবাবে ভাবিলোঁ আৰু আপোনালোকৰ ঘৰখনো চাই যাওঁ বুলি ভাবিলোঁ। অঁ ঠিক আছে ঠিক আছে, ভালেই কৰিলা, সেইবাবে মই মানা নকৰিলোঁ। দিল্লীলৈ গৈ আকৌ সলনি হৈ নাযাবা পাহি, নিজৰ সংস্কৃতি নিজৰ হেৰিবোৰ ৰাখিবা আকৌ, মানে কি সেইবোৰ লং পেণ্ট চাৰ্ট পিন্ধি ঘূৰি নুফুৰিবাগৈ আকৌ দিল্লীত, আজিকালি সেইটো যুগ নাই আৰু। হ'ব তুমি মনে মনে থাকাচোন। নাই হ'ব মাহী ক'বলৈ দিয়ক, মাহী আৰু কবি ভাল পাই গৌতম আৰু পাহি পপী আৰু অভি তোমালোকে অলপ ফুৰি আহাংগৈ যোৱা, আমাৰ এইখিনি ঠাইখিনি চাই আহাংগৈ, মই আৰু মাহীয়ে ধুনীয়াকৈ তোমালোকৰ বাবে খানা বনাওঁ, মই বনাওঁ মাংস আৰু মাহীয়ে বনাওঁ মাছ, নে কি কোৱা? আৰু ডিমখিনি কোনে বনাব? পনীৰ অভিয়ে খাই বেয়া পায়, সেইবাবে পনীৰৰ কথা নাভাবিলোঁ। হ'ব মাহী মাছ আৰু মাংসই হ'ব, আকৌ ডিম নালাগে, কিয় হ'ব কিয় হ'ব, চব খাই যাব লাগিব। হ'ব দিয়া মই বনাম।
হ'ব মহা, মই বনামহি। আমি বেছি টাইম ফুৰি নাথাকো নহয়, খাবৰ সময়ত বনাই ল'লেও হ'ব। ঠিক আছে, আমি এতিয়া অলপ ফুৰি আহোঁ হা। অঁ ঠিক আছে, যোৱা, বেছি টাইম নকৰিবা আকৌ। এইফালে ভাত হৈ যাব, ঠাণ্ডা হ'লে ভাতবোৰ খাব নোৱাৰি নহয়। ঠিক আছে মহি।